কথা নাই মানে এইটো কৰিব লাগে সকলোৱে বেমাৰটো ৰোধ কৰিবৰ কাৰণে বহুতখিনি ছোৱালী হয়তো অহা নাই তোমালোকে টেষ্ট কৰিব কাৰণে কি আহ্বান কৰিব লাগে একেখিনিয়ে কৰিম সকলোৱে ভয় খাব নালাগে সকলোৱে ওলাই আহক টেষ্ট কৰিবলৈ সেইটোৱে কৈছোঁ মানে কেনেকুৱা ধৰণৰ কৈছে টেষ্ট দুখ পায় বুলি চবে ভাবে কিন্তু দুখ নাপায় এনেই ভয়টো চবেই লাগে কৰোঁতে ফাৰ্ষ্টতে কিন্তু কৰাৰ পাছত নাই ঠিক হৈ যায় চব ভয় নালাগে হয় তাৰমানে আমাৰ কোভিডৰ কেচেছ ৰিচেণ্টলি অলপ বাঢ়িবলৈ লৈছে তো আমি প্ৰিকশ্যনেৰি মানে ষ্টেপছ ল'বৰ কাৰণে নট অনলি ইন কলেজেছ ইয়াৰ আগতে আমি এটা পৰ্যায়ে আমি কৰিলোঁ গোটেই গভৰ্ণমেণ্ট অফিচেছখিনি যিমান আছে আৰু যিহেতুকে গভৰ্ণমেণ্ট অফিচাৰ্ছ প্ৰায়ভাগে আমাৰ ইলেকশ্যনত জড়িত আছিলে তো তেওঁলোকৰ কাৰণে আমি অফিচে অফিচে আমি এনেকুৱা টীম কিছুমান দি পেলাই টেষ্টিং কৰাই আছিলোঁ ৰেপিড এণ্টিজেন টেষ্টে কৰিছোঁ আৰ টি পি চি আৰ নহয় আৰু কৰাই আমি টেষ্টখিনি কৰালোঁ আৰু আজিৰ পৰা আমি হায়াৰ ইনষ্টিটিউশ্যন যিখিনি আছে কলেজেছ আছে তাত আমি কৰিবলৈ আৰম্ভ কৰিছোঁ এতিয়া আমি 19খন কলেজত আমি কৰিবলৈ আৰম্ভ কৰিছোঁ আজিৰ পৰা আৰম্ভ হ'ব আগত বিহুৰ বন্ধকেইটা আহি 21 তাৰিখলৈকে আমি টেষ্টবিলাক কৰাম আজি আমি কৰাইছোঁ জে বি কলেজ ডি চি বি গাৰ্লছ আৰু